পাম্পে একমাত্ৰ সমাধান নেকি অনিল নগৰৰ কৃত্ৰিম পানৰ? পাঁচটা পাম্পে দুঘণ্টাত নিষ্কাশন কৰিলে অনিল নগৰৰ পানী। কিন্তু এতিয়াও বিপদে লগ এৰা নাই অনিল নগৰ নবীন নগৰ। পাম্পে এতিয়া একমাত্ৰ সমাধানৰ সূত্ৰ হিচাপে পৰিগণিত হৈছে অনিল নগৰ নবীন নগৰ কৃত্ৰিম বান সমস্যা। গত দুদিন ধৰি একঁকাল পানীত ডুব গৈ আছিল অনিল নগৰ নবীন নগৰ, ফলত জীয়াতো ভুগিছিল স্থানীয় ৰাইজে। বন্ধ হৈ পৰিছিল যাতায়ত, অভাৱ হৈছিল খাদ্য, খোৱা পানী, দৰৱ ইত্যাদি, সৃষ্টি হৈছিল অভাৱনীয় পৰিস্থিতি। মানুহৰ আহাজাত বহুত কষ্ট হৈছে, এইটোত এই বিভাগৰ কৰ্তৃপক্ষৰ বিষয়টোত গুৰুত্ব দিয়াটো দৰকাৰ, সেইটোৱে বিচাৰোঁ। আৰু এইটো খোৱা বোৱা যথেষ্ট ভিতৰত কষ্ট, খোৱা বোৱাটো যথেষ্ট কষ্ট হ'ব, আৰু ভাৰতীয় মানুহৰ এইখিনি অঞ্চল বহুত থাকে, তেওঁলোকৰো বহুত কষ্ট হয়, অহা যোৱাত বহুত কষ্ট হৈছে। ৰিক্সাবোৰকে বহুত বহুত পইচা লৈ আছে, এজন মানুহ আনোতে 100 টকা লৈছে, মই যাব খুজিছোঁ এইমাত্ৰ 100 টকা খুজিছে, কিন্তু এনেকুৱা ধৰণৰ অসুবিধা হৈছে আৰু অহা যোৱাত। বিভাগৰ বিৰুদ্ধে উত্থাপন হৈছিল কেতবোৰ অভিযোগ, গুৰুত্ব পোৱা নাই অনিল নগৰে, তাতেই থকাৰ পাছতো চলোৱা হোৱা নাছিল পানী সিঁচা মেচিন। যে এই বানপানীত আমাক এই মৰিবলৈ এৰি দি তেওঁলোকে এই পাম্পকেইটা বন্ধ কৰি দিলে, এতিয়াও চব পাম্প আপোনাৰ চলাই নাই, মাত্ৰ 2টা পাম্প চলাইছে, জাষ্ট 1 ঘণ্টা সময় বন্ধ কৰিলে, 1 ঘণ্টাত কিন্তু কিছুমান পানী আমাৰ গ'লহেঁতেন। এনেকুৱা কপকপাই আছোঁ আমি এই পানীত, কালি ৰাতি 3টা বজাৰ পৰাই আমি শোৱা নাই, এনেকৈয়ে চুইচ থিয় হৈ আছোঁ, আৰু খাবন খোৱন নাই, এনেকুৱা অৱস্থা, আমি বেমাৰ হৈ গৈছোঁ। এই কথাটো কিয় ৰজা ঘৰিয়াই বিচাৰ নকৰে? এতিয়া এই দৃশ্যলৈ মন কৰক, সময় প্ৰায় আধ বাজিছে, একঁকাল পৰ্যন্ত পানীত চিনচাপ নাই অনিল নগৰৰ মূল পথৰ, যাতায়াতৰ একমাত্ৰ আহিলা হৈ পৰিছিল এই ৰিক্সা কেইখন, পানীত নমাৰ মাত্ৰেই বিকল হৈ পৰিছিল বহু যান বাহন। কিন্তু তাৰ 2 ঘণ্টাৰ পাছতে দেখিবলৈ পোৱা গ'ল এখন সম্পূৰ্ণ বিপৰীত ছবি, শুকাই পৰিল অনিল নগৰৰ বাট পথ। 5টাকৈ পানী সিঁচা মেচিনৰ দ্বাৰা অনিল নগৰৰ পানী নিষ্কাশন কৰা হ'ল ভৰলৈ, ফলত 2 ঘণ্টাৰ ভিতৰতে শুকাই পৰিল অনিল নগৰ, সমাধান হ'ল সকলো সমস্যা। কিন্তু অনিল নগৰৰ ভূপৃষ্ঠৰ উচ্চতাতকৈ ওপৰত প্ৰবাহিত হৈছে ভৰলু, যাৰ ফলত ভৰলুৰ জলপৃষ্ঠ অধিক বৃদ্ধি পালে হ'ব পাৰে ভয়ংকৰ পৰিস্থিতি। আনফালে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাই থকাৰ বাবে পৰ্যাপ্ত পৰিমাণে ওলাব পৰা নাই ভৰলুৰ পানী, মুঠৰ ওপৰত এটা যেন পুখুৰীলৈ পৰ্যবেক্ষিত হৈছে অনিল নগৰ। এতিয়া পাম্পৰ অবিহনে যেন কোনো গত্যন্তৰ নাই, কেৱল মাত্ৰ পাম্পৰ ভৰসাতে অনিল নগৰ নবীন নগৰ কৃত্ৰিম বান ব্যৱস্থা থাকিবনে নে কোনো স্থায়ী সমাধান সূত্ৰ ওলাব, সেয়াও উপলক্ষণীয়। প্ৰিয়ব্ৰত গগৈ, ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।